গগৈৰ পঞ্জিকাত চলিছে হিমন্তৰ বেয়া দিন। লোকসভাত টিকট নিদি হিমন্তক অপমানিত কৰিলে বিজেপিয়ে। হিমন্তই ঠগিব নোৱাৰে মুখ্যমন্ত্ৰী সোণোৱালক। ৰাজীৱ ভৱনত সংবাদ মেল পাতি গগৈৰ হিমন্ত আখ্যান। লোকসভা নিৰ্বাচনত তেজপুৰ সমষ্টিৰ পৰা বিজয়ী হৈ দিল্লীলৈ যোৱাৰ মন আছিল হিমন্তৰ, কিন্তু হিমন্তৰ সেই আশাত চেঁচা পানী ঢালিলে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই। তেজপুৰ সমষ্টিত হিমন্তক টিকট নিদি তেওঁক অপমানিত কৰিলে বিজেপিৰ নেতৃত্বই। হিমন্তৰ এই অপমানত দুখ প্ৰকাশ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। হিমন্ত বিশ্ব শৰ্মা তেওঁক বঞ্চিত কিয় কৰি চিংগুল নামো পঠিয়ালে, তাৰ পিছত আকৌ নামো কাটে। ইয়াৰ দ্বাৰা হিমন্ত বিশ্ব শৰ্মাক অপমান কৰা নাই, মানুহৰ আগত সেৱা আজি দেখুওৱা নাই, আনকি মেডিকেল কলেজত গৈ তেওঁ বিদায়ো দিয়াই। এতিয়া কোনখন মুখেৰে গৈ হেল্থ ডিপাৰ্টমেণ্টলৈ হিমন্তৰ কাৰণে দুখ লাগে। সোমবাৰে ৰাজীৱ ভৱনত এক সংবাদমেল পাতি গগৈৰ দাবী, কালপুৰুষ পঞ্জিকাত নহ'লেও মোৰ পঞ্জিকা মতে এতিয়া বেয়া দিন চলিছে হিমন্তৰ। গগৈৰ মতে অমিত শ্বাহে যদি সমগ্ৰ দেশত দলীয় নিৰ্বাচন পৰিচালনা কৰি নিজে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে, তেন্তে হিমন্তই অকল উত্তৰ পূবৰ দায়িত্বত থাকি নিৰ্বাচন খেলিব নোৱাৰে কিয়? হিমন্ত যলৈ গৈছে তলৈ হিমন্তৰ এতিয়া বেয়া দিন আহি আছে। হিমন্তৰ এতিয়া ভাল দিন অহা নাই। আমাৰ কালপুৰুষে কি কৈছে মই নাজানো, কিন্তু মোৰ যিখন মোৰ পঞ্জিকা মতে তেওঁৰ দিন এতিয়া ভালদৰে অহা নাই। লোকসভা নিৰ্বাচনৰ পিছতে হিমন্তক দিয়া হ'ব নেকি উপ মুখ্যমন্ত্ৰীৰ পদ? বৰ্তমান চৰ্চিত এই প্ৰসংগক লৈও গগৈৰ কটাক্ষ। উপ মুখ্যমন্ত্ৰীৰ পদটো এটা আলংকাৰিক পদহে। মোৰ দিনতো উপ মুখ্যমন্ত্ৰীৰ পদ দিয়া হৈছিল হিমন্তক, কিন্তু তেওঁৰ তেতিয়া সৌভাগ্য নহ'ল। এতিয়া উপ মুখ্যমন্ত্ৰী হ'লেও হিমন্তই ঠগিব নোৱাৰে মুখ্যমন্ত্ৰী সোণোৱালক। মোৰ দিনত হোৱা হ'লে হিমন্তই মোক ঠগিব পাৰিলেহেঁতেন। ডেপুটি চি এমটো আৰু কি আৰু, মূল্যটো মই দিছিলোঁ ডেপুটি চি এম পোষ্ট নেকি, এইটো এটা অলংকাৰে মই তেওঁক দিছিলোঁ। তেওঁৰ ভাগ্যত নহ'ল, মোক হিমন্তই ঠগিব পাৰিলে, সোণোৱালক ঠগিব নোৱাৰে আগতে। সোণোৱাল কোম্পানীৰ মাছ নহয়। মুখ্যমন্ত্ৰী সোণোৱাল আৰু হিমন্তৰ মাজত চলি থকা শীতল যুঁজখনৰ বাবে বৰ্তমানৰ একাংশ দলীয় সাংসদে এইবেলি টিকটৰ পৰা বঞ্চিত হোৱা বুলি গুৰুতৰ অভিযোগ তৰুণ গগৈৰ। এতিয়াও তেওঁলোকৰ মাজত এই শীতল যুদ্ধ হৈ আছে। এই এম পি কটানামাটো এই মুখ্যমন্ত্ৰী আৰু হিমন্তৰ যুঁজ। সোণোৱালক সোনকালে অপসাৰণ কৰা, যেনেকৈ মোক নোৱাৰিলে সেই সোণোৱালকো তেওঁ নোৱাৰে। তেওঁ সপোন যে বাস্তৱৰ ৰূপায়ণ হ'ব মই নাজানো। সংবাদ মেলত গগৈৰ দাবী, এইবেলি কমেও 10খন আসনত জয়লাভ কৰিব কংগ্ৰেছে। কেমেৰা পাৰ্চন ৰবীনৰ সৈতে মুন্দু স্বামী, DY365।